গাইজ, কি খবৰ? খবৰ নিশ্চয় ভালে আৰু মোৰো ভালে। মই নতুন নতুন ভিডিঅ'ৰ সৈতে কবিতা কিটচেন এণ্ড ব্লগ কেৰি। আৰু এতিয়া হওক আপোনালোকে ভিডিঅ'টো চাবলৈ ৰেডি। আজি হ'ল আমাৰ নেওতা খাবলৈ যাব ওলাইছোঁ। নৰঞ্জনী আজি নেওতা আছে, তাতে যাব ওলাইছোঁ। ওলাবচোন, ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু মোৰ চেনেলত যদি কোনোবাই নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো অন কৰি দিব। ওলাওক তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া বাইদেউ আৰু মই গৈ আছোঁ, ওলাওকচোন যাওঁ। কইনার মা ভাগিন আর হল ভন্টি, এয়া হল বরমা বহি আছে, খুড়া এয়া হল বাইদেউ, ইটো আবার জোগাড়ি না কারে করছেন আপনি আগবাড়াই আছে, ঠিকই আছে। খুড়িমা আহি পালা, নিমখ দিব আহিছে ইয়াৰ কইনাৰ বাকে। দৰা ঘৰ আহি পালে এতিয়া আমি ইয়াৰ দেউতাৰ চাহ দিম প্ৰথমতে। মিঠাই, পিঠা, চেনাৰ শৰ্মাই কিনি দিয়ে চাহ দিম। এতিয়া হল ভাতৰ যোগাৰ কৰি আছে ইয়াৰ দালি ভাত ভাজি আছে কোনোবাই ধুনীয়াকে, আৰু জুৰি তৰকাৰীবিলাক সাজি আছে। আইটেম চাওক, মাংস মাছ প্ৰভৃতি আছে, দৰাক মাংস নিদিয়ে। Thank you.
এতিয়া কইনা নেকুটা খাই মানে আঠমঙলা খাই ঘৰলৈ যাব ওলাইছে। তারপর কান্দি আছে মাহী এক যাব ওলার কারণে। কিবা দৰা ঘৰৰ কিবা নিয়ম আছিল, ঘৰৰ পৰা মানুহ আহি এয়া অকণমান কিবা নিয়ম কৰিছে, এইখিনিও আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে দেখুৱালোঁ। আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। এতিয়ালৈ ৰাখিছোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। বাই বাই ফ্ৰেণ্ড।